তো সেইকাৰণে মানে ট্ৰেইনৰ ভিতৰত চিগাৰেট খাব নালাগে মানে কেতিয়াবা আমাৰ অসমতে ট্ৰেইনখনৰ হঠাৎ ইঞ্জিন বন্ধ হৈ যায় ইঞ্জিনৰ পৰা ধোঁৱা ওলায় তেওঁলোকে পাহৰি যাব নালাগে যাতে জনতাৰ কাৰণেই তেওঁলোকৰ বিভাগটো চলি আছে বুলি গতিকে এই ইণ্ডিয়ান ৰেলৱেক যিমান গালি পাৰিলেও মানে ইহঁতৰ নেচ মানে চিধা নহয় মানে ট্ৰেইন এক্সিডেণ্ট এতিয়া কেৱল চাৰিওফালে খালী ট্ৰেইন এক্সিডেণ্ট এতিয়া আৰু আপুনি ট্ৰেইনত আগৰ দৰে নিশ্চিন্ত মনে যাত্ৰা কৰিব নোৱাৰে আগতে যেনেকৈ ট্ৰেইনত উঠাৰ পাছত খিৰিকীৰ কাষত বহি বাহিৰৰ বতাহ লৈ শুই গৈছিল এতিয়া আৰু সেই দিন নাই হয় এতিয়া ট্ৰেইনত উঠাৰ পাছত মাত্ৰ এটাই চিন্তা কৰিব লাগিব যে ভগৱান মোক ভালে কুশলে মোৰ নিজৰ গন্তব্যস্থান পুৱাই দিয়া বা মোক ৰক্ষা কৰা তো ৰিসেন্টলি বহুকেইটা ট্ৰেইন এক্সিডেণ্ট হৈ গৈছে ডাঙৰ হওক বা সৰু হওক তো বহুতে গম পায়ে তথাপিও মই তাৰ ওপৰতে ভিত্তি কৰি এই ভিডিঅ'টো বনাইছোঁ গতিকে ভিডিঅ'টো প্লিজ শেষলৈকে চাব প্ৰথমে কথা পাতিম ৰাজধানী এক্সপ্ৰেছৰ বিষয়ে সৌহিদিনা ৰাজধানী এক্সপ্ৰেছ এখনত এক্সিডেণ্ট হ'ল অৰ্থাৎ জুই লাগিলে তো ৰাজধানী এক্সপ্ৰেছ বুলি ক'লে আমাৰ মনলৈ মানে কেনেকুৱা এটা ফিল আহে যে বেলেগতকৈ অলপমান ভাল হ'ব বেলেগতকৈ অলপমান উন্নত হ'ব বা ছেফ হ'ব কিন্তু বৰ্তমান দিনত যেন ৰাজধানী এক্সপ্ৰেছো মানে ছেফ নহয় আমাৰ বাবে তেনেকুৱা এটা যেন ফিল হয় তো সেই ৰাজধানী এক্সপ্ৰেছখন চলিছিল তিৰুৱন্তপুৰম চেণ্ট্ৰেলৰ পৰা হজৰত নিজামুদ্দিনলৈকে তো তিৰুৱন্তপুৰম চেণ্ট্ৰেল আছে কেৰেলাত আৰু হজৰত নিজামুদ্দিন আছে দিল্লী মানে কেৰেলাৰ পৰা চলিছিল সেই ৰাজধানী এক্সপ্ৰেছখন দিল্লীলৈ তো সেই ৰাজধানী এক্সপ্ৰেছখন উইকলি বেচিকত চলে সপ্তাহৰ মাত্ৰ 3 দিন চলে তো মঙ্গলবাৰ বৃহস্পতিবাৰ আৰু শুকুৰবাৰে চলে যিহেতু ট্ৰেইনখন উইকলি বেচিকত চলে 15 মে আছিল শুকুৰবাৰ তো শুকুৰবাৰে তিৰুৱন্তপুৰম চেণ্ট্ৰেলৰ পৰা ট্ৰেইনখন ৰাওনা হৈছিল হজৰত নিজামুদ্দিনৰ অভিমুখে অৰ্থাৎ দিল্লীৰ অভিমুখে তিৰুৱন্তপুৰম চেণ্ট্ৰেলৰ পৰা হজৰত নিজামুদ্দিনলৈ টোটেল ডিষ্টেঞ্চ হ'ল 2844 কিলোমিটাৰ মানে অলমষ্ট 3000 কিলোমিটাৰ আৰু সেই 3000 কিলোমিটাৰ ডিষ্টেঞ্চ কভাৰ কৰিবলৈ সেই ট্ৰেইনখনক সময় লাগে 2 দিন মানে 15 তাৰিখে আহিলে 17 তাৰিখে পাই যায় তো টোটেল ডিষ্টেঞ্চ যিহেতু 2844 কিলোমিটাৰ তো সেই 2844 কিলোমিটাৰৰ ট্ৰেইনখনে 2186 কিলোমিটাৰ অলৰেডি কভাৰ কৰিলে আৰু মাত্ৰ 658 মানে 658 কিলোমিটাৰ বাকী আছিলে মেইন ডেষ্টিনেশ্যন পাবলৈ অৰ্থাৎ হজৰত নিজামুদ্দিন পাবলৈ কিন্তু তেতিয়াই ট্ৰেইনখনত হঠাৎ এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু তেতিয়া সময় হৈছিল ৰাতিপুৱা 5 মান বজাত ৰাতিপুৱা 5 মান বজাত যেতিয়া ওচৰৰ কোনোবাই কয় যে জুই লাগিছে বুলি অৰ্থাৎ B1 দবাটোত তো B1 মানে থাৰ্ড এচি A2 থকাহেঁতেন বা A1 থকাহেঁতেন ছেকেণ্ড এচি হ'লহেঁতেন বা S1 থকাহেঁতেন স্লিপাৰ দবা হ'লহেঁতেন কিন্তু B1 দবাত যেতিয়াই ক'লে যে জুই লাগিছে বুলি অৰ্থাৎ এচি দবাত জুই লাগিছে তেতিয়াই চাৰিওফালে কেৱল উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় এই ঘটনাটো সংঘটিত হৈছিল লুনিৰিচা আৰু বিক্ৰমগড় ৰেলৱে ষ্টেচনৰ মাজত লুনিৰিচা হওক বা এইফালে বিক্ৰমগড় হওক এইবিলাক সৰু সৰু ষ্টেচন গম পায় আৰু ৰাজধানী এক্সপ্ৰেছ য'ত নৰখায় ডাঙৰ ষ্টেচনবিলাকত ৰখায় নেক্সট ষ্টেচন পাবহি লাগিছিলে কোটা জংচন কিন্তু কোটা জংচন নোপোৱাৰ আগতে এই লুনিৰিচা আৰু বিক্ৰমগড় এলট ৰেলৱে ষ্টেচনৰ মাজত এই ভয়ংকৰ ঘটনাটো সংঘটিত হয় এই লুনিৰিচা আৰু বিক্ৰমগড় এলট ৰেলৱে ষ্টেচনটো আছে মধ্যপ্ৰদেশৰ ৰাতলাম ডিষ্ট্ৰিক্টত লুনিৰিচা হওক বা এইফালে বিক্ৰমগড় এলট হওক এই ৰেল ষ্টেচনবিলাকৰ ডিভিজনটো হ'ল কোটা ডিভিজন অৰ্থাৎ যোনটো কোটা জংচন সেই কোটা ডিভিজনৰ আণ্ডাৰতে এই ৰেল ষ্টেচনবিলাকত চলে তো সেইটো কাৰণে মানে বহুতে কৈ আছে যে কোটাত এক্সিডেণ্ট হ'ল বুলি কিন্তু কোটাত নহয় একচুৱেলি এই লুনিৰিচা আৰু বিক্ৰমগড় এলটতহে এক্সিডেণ্টটো হৈছিল মানে মধ্যপ্ৰদেশৰ এক্সিডেণ্ট হ'ল ডিভিজনটো পৰে কোটা অৰ্থাৎ ডিভিজনটোৰ যোনটো কোটা ৰেলৱে ষ্টেচন এইটো হ'ল ৰাজস্থানত ডিভিজন মানে হ'ল শাখা যেনেকৈ আমাৰ অসমত ৰেলৱে ডিভিজনবিলাক আছে যেনেকৈ ৰঙিয়া ডিভিজন বা তিনচুকীয়া ডিভিজন বা লামডিং ডিভিজন এতিয়া ছাপ'জ ধৰি লওক ফৰকাটিং আৰু যোৰহাটৰ মাজত এটা এক্সিডেণ্ট হ'ল কিন্তু ডিভিজনটো কোনটো পৰিব সেইটো তিনিচুকীয়া পৰিব কিন্তু ফৰকাটিঙৰ পৰা বা যোৰহাটৰ পৰা তিনিচুকীয়া কিমান দূৰ সেই অলমষ্ট 200 কিলোমিটাৰ বা 150 কিলোমিটাৰ সেই তেনেকুৱা যেতিয়াই ৰাতিপুৱা 5 বজাত এই ভয়ংকৰ ঘটনাটো সংঘটিত হ'ল হঠাৎ ট্ৰেইনখনৰ ইমাৰ্জেঞ্চি ব্ৰেক লগাই সেই লুনিৰিচা আৰু বিক্ৰমগড় ৰেলৱে ষ্টেচনৰ মাজত ট্ৰেইনখন ৰখোৱা হ'ল আৰু সেই ৰখাই পেলাই যাত্ৰীসকলক তৎক্ষণাত ট্ৰেইনখনৰ পৰা নমাই দিয়া হ'ল নমাই দিয়াৰ পাছতে ট্ৰেইনখন গোটেই সম্পূৰ্ণৰূপে জ্বলি গ'ল গোটেই কোচটো B1 দবাটো গোটেই জ্বলি গ'ল টোটেল সেই B1 কোচটোত B1 দবাটোত টোটেল 68 জন পেছেঞ্জাৰ আছিল আৰু ভগৱানৰ কৃপাত কাৰো একো হোৱা নাই গোটেইকেইজন পেছেঞ্জাৰ 100% ছেফ আছে কাৰো একো এটা হোৱা নাই কিন্তু সেই পেছেঞ্জাৰবিলাকৰ বেগ জ্বলিল কাৰোবাৰ কাপোৰ জ্বলিল কাৰোবাৰ মোবাইল থাকি গ'ল কাৰোবাৰ পইচা থাকি গ'ল বেগত মানে সেইবিলাক বহুত বেছি ক্ষয় ক্ষতি হৈছে কিন্তু মানুহৰ একো হোৱা নাই हाँ पूरा सामान हमारा सब जल गया कुछ नहीं बचा मेरा एक नया मोबाइल है 50,000 रुपये है मेरा आधार कार्ड है पान कार्ड है
मेरा सब कुछ है और मेरा सब कुछ जल गया, कुछ नहीं मिला। जल्दी से निकल गए, सामान सारा रह गया और सब कुछ जल गया। ये चप्पल भी हमने वहीं से पहनी है, सामान सारा हमारा उसमें जल गया है, कुछ भी नहीं है। चप्पल भी वहाँ कोटा में मिली है हमें। এতিয়া টোটেল কাহিনীটো গম পালে ট্ৰেইনখন ক'ৰ পৰা চলিছিলে, ক'ত এক্সিডেণ্টটো হ'ল, টোটেল কিমান পেচেঞ্জাৰ আছিল, কোনটো ডবা আছিল, গোটেইখিনি মই ক'লোঁ আপোনালোকক। তো এতিয়া কওঁ যে ট্ৰেইনৰখনত জুই কেনেকৈ লাগিলে মানে। তো যোনটো B1 ডবা আছিল, B1 ডবাৰ কাষতে এটা জেনেৰেটৰ আছিল। তো সেই জেনেৰেটৰটোৰ পৰাই যিমানখিনি পাৱাৰ ছাপ্লাই হয়, AC ডবা হওক, স্লিপাৰ ডবা হওক, সেই গোটেইখিনি কাম সেই জেনেৰেটৰটোৰ পৰাই হয়। সেই জেনেৰেটৰ ডবাটোৱে B1ৰ কাষতে আছিলে মানে। আৰু সেই B1 আৰু জেনেৰেটৰ মাজৰ যোনটো স্পেচ, তাত লেট্ৰিন বাথৰুম থাকে। তো সেই লেট্ৰিন বাথৰুমৰ মাজতেই জুই লাগিছিল বুলি ৰেলৱেৰ কৰ্তৃপক্ষই জনায়। তো জুই কেনেকৈ সংঘটিত হৈছিল এতিয়াও সেইটো 100% অহা নাই যে ইয়াৰ পৰাই জুই লাগিছিল বুলি বা তাৰ পৰাই জুই লাগিছিল বুলি। তো এতিয়াও ৰিচাৰ্চ চলি আছে, ফৰেনচিক টিমে ৰিচাৰ্চ কৰি আছে যে কিহৰ কাৰণে আচলতে জুই লাগিল, জেনেৰেটৰৰ পৰাই লাগিল নে মানুহেই লগালে নে, মানুহে মানে কি কৈছোঁ, এতিয়া কিছুমানে ট্ৰেইনৰ ভিতৰত চিগাৰেট খায়। তো সেইকাৰণে মানে ট্ৰেইনৰ ভিতৰত চিগাৰেট খাব নালাগে মানে। তো সেই ট্ৰেইনৰ ভিতৰত চিগাৰেট খাওঁতে চিগাৰেটৰ টুকুৰাটো পেলাই দিলে, তো সেইটোৰ পৰাই ফ্ৰিঙতি গৈ পেলাই ক'ৰবাত পৰিলে, সেই তেনেকৈ মানে হৈ যাব পাৰে ন। গতিকে এই ৰাজধানী এক্সপ্ৰেছৰ ঘটনাটোত মানুহৰ একো নহ'লে, ডবাটো দেখিছে আপোনালোকে সম্পূৰ্ণৰূপে জ্বলি গ'ল। তো সেই যদি আৰু অলপমান লেট হোৱাহেঁতেন এই মানুহৰ বহুত বেছি মানে বেয়া হ'লহেঁতেন, মানুহখিনি কিমানৰ মৃত্যু হ'লহেঁতেন, কিমানে আঘাতপ্ৰাপ্ত হ'লহেঁতেন তেনেকুৱা। কিন্তু এতিয়া মানুহৰ ক্ষয়ক্ষতি হৈছে, কিছুমানৰ 50,000 টকা গৈছে, কিছুমানৰ দামী দামী ফোন বা কাপোৰ, তো তেনেকুৱা বিভিন্ন ধৰণৰ ক্ষয়ক্ষতি হৈছে, কিন্তু মানুহৰ একো হোৱা নাই। গতিকে সেই ক্ষয়ক্ষতিবিলাকৰ যাতে ক্ষতিপূৰণ দিয়ে ৰেলৱে বিভাগে, কাৰোবাৰ পইচা হেৰাইছে, কাৰণ এইবিলাক ৰেলৱেৰ কাৰণেতো হৈছে। তেওঁলোকে এচিত আহিছে, এচিত কিমান হাজাৰ হাজাৰ টকা দি পেলাই ছিটটো আনিছে, যদি তাৰ ভিতৰতো যদি তেওঁলোকে ছেভ নহয় তেতিয়াহ'লে কি কৰিব আৰু। গতিকে তাৰ ক্ষতিপূৰণটো যাতে ৰেলৱে বিভাগে দিয়ে, তো তাৰেই কামনা কৰিছোঁ। তো নেক্সট এক্সিডেণ্টটো হ'ল উজ্জেন এক্সপ্ৰেছখন। তো 16 তাৰিখে যিহেতু এই ৰাজধানী এক্সপ্ৰেছখনৰ এক্সিডেণ্ট হ'ল, গম পালে এক্সিডেণ্ট মানে সেই জুই লাগিলে। তো ঘটনাটো আপোনালোকক ক'লোৱেই। 18 তাৰিখে আকৌ এখন নতুন ট্ৰেইনৰ ডিৰেইল হ'ল, অৰ্থাৎ সেইখনো এক্সিডেণ্ট বুলিয়ে কৈছোঁ আৰু এক্সিডেণ্ট হ'ল। তো উজ্জেন এক্সপ্ৰেছখন চলে ঋষিকেশৰ পৰা লক্ষ্মীবাই নগৰলৈকে। তো এইখন কোনো গৈ থাকোঁতে এক্সিডেণ্ট হোৱা নাই বা এই ট্ৰেইনখনত কোনো জুই লগা নাই। তো এই ট্ৰেইনখন ঋষিকেশ ৰেলৱে ষ্টেচনতে বাগৰি পৰিল। এই উজ্জেন এক্সপ্ৰেছখন উইকলি বেচিকত চলে মঙলবাৰ আৰু বুধবাৰ। যিহেতু ঘটনাটো সংঘটিত হৈছে সোমবাৰে, তো সোমবাৰে ৰাতি প্ৰায় 9:30 বজাত যেতিয়া নেকি ট্ৰেইনখন য়াৰ্ডৰ পৰা মেইন ষ্টেচনৰ ফালে লৈ আহি আছিলে, ষ্টেচনৰ অভিমুখে। য়াৰ্ডত সাধাৰণতে কিয়ত হয়, তো মেইনটেনেঞ্চ কৰে, ট্ৰেইনখন চাফ চিকুণ কৰে, ৱাছৰুমেই হওক বা কিবা কিবি যদি টেকনিকেল প্ৰব্লেম আছে, ইঞ্জিনৰে হওক বা তেনেকুৱা কোচৰ হওক, চাৰ্জিং চকেটে বা যিকোনো আৰু যেতিয়া মেইনটেনেঞ্চ কৰি ট্ৰেইনখন লৈ আহিছিলে ষ্টেচনৰ অভিমুখে, তেতিয়াই ট্ৰেইনখনৰ হঠাৎ এক্সিডেণ্ট হয়। তো সেই এক্সিডেণ্টত পূৰা একদম ৱাল চোৱাল ভাগি গৈছে। মই ছাইডত ফটো লগাই দিছোঁ, আপোনালোকে চাব। লগতে 3টা ডবা ৰেলৱে লাইনৰ পৰা বাগৰি পৰি গ'ল, মানে ইমানেই জোৰত মানে ট্ৰেইনখন খুন্দা খাইছে। ভাবি চাওক, 3টা ডবা মানে পাল্টি খাই গৈছে, আৰু এটা ডবাৰটো গোটেই অৱস্থাই নাই মানে। ভাবি চাওক, এই ট্ৰেইনখনত কোনো মানুহ নাই, কাৰো একো আঘাতপ্ৰাপ্ত হোৱা নাই, কাৰো একো লোকচান হোৱা নাই। তথাপিও মই এই উজ্জেন এক্সপ্ৰেছখনৰ কথা কৈছোঁ এইটো কাৰণে, কাৰণ যেতিয়া নেকি ট্ৰেইনখন লাহে লাহে ষ্টেচনৰ ফালে আনি আছিলে, তেতিয়া খুন্দা মাৰোঁতে এটা ডবাৰ, এটা LSB কোচৰ অৱস্থা চাওক কেনেকুৱা হৈছে। যদি সেই ট্ৰেইনখন 80-90ত গৈ থাকিলেহেঁতেন, তেতিয়া দেখোন গোটেই গাড়ীৰ নিচিনা টুকুৰা টুকুৰি হৈ মানে কিবা হৈ গ'লহেঁতেন। ভাবি চাওক আপোনালোকে, ট্ৰেইনখনৰ স্পীডো ইমান নাছিলে, তথাপিও মানে সেই ডবাটোৰ, সেই কোচটোৰ মানে কেনেকুৱা হালত মানে। যদি ট্ৰেইনখন চলি থাকিলেহেঁতেন, ৰানিঙত থাকিলেহেঁতেন, বেলেগ এখন মালগাড়ীক খুন্দিয়ালেহেঁতেন বা বেলেগ এখন এক্সপ্ৰেছ ট্ৰেইনৰ সৈতে মুখামুখি সংঘৰ্ষ হ'লহেঁতেন, তেতিয়া সেই ডবাবিলাকৰ অৱস্থা কি হ'লহেঁতেন মানে। চাইকেল বা গাড়ীৰ নিচিনা বা বাইকৰ নিচিনা মানে টুকুৰা টুকুৰি হৈ ক'ত পৰি থাকিলেহেঁতেন। ৰেলৱে বিভাগে কি কয় যে ICF কোচতকৈ LSB কোচ উন্নত। ICF মানে আগৰ দিনৰ পুৰণা কোচবিলাক, তো সেইবিলাকতকৈ নতুন এইবিলাক যোনবিলাক LSB, আজিকালিতো প্ৰায়বিলাক ট্ৰেইন LSB কৈছে, গম পায় আপোনালোকে। তো সেইবিলাক LSB কোচবিলাক উন্নত, এইবিলাক বেছি ছেফ বুলি কয়। কিন্তু অলপমান খুন্দা মাৰোঁতেও দেখোন ওলাই গ'ল মানে আচল চৰিত্ৰটো মানে, যে এই ডবাটো কিমান বেছি ষ্ট্ৰং, ICF কোচৰ ডবাটো ভালনে নে LSB কোচৰ ডবাটো ভাল। গতিকে এই ভিডিঅ'টো মই এইটো কাৰণে বনাইছোঁ যে ৰেলৱে কৈ থাকে ICF কোচবিলাক বেয়া, আগৰ দিনত সেইবিলাক বেছি মানে সুৰক্ষিত নাছিল, ছেফ নাছিল, LSB বেছি ছেফ, বেছি মানে কমফৰ্ট হয়। কিন্তু কমফৰ্টটোতো এয়া দেখিয়ে গ'ল আপোনালোকে ভিডিঅ'ত। গতিকে ৰেলৱে এইবিলাক গাফিলতিৰ কাৰণে দিনক দিনে এক্সিডেণ্টবিলাক বাঢ়ি গৈ আছে বা দিনক দিনে এনেকুৱা ধৰণৰ ঘটনাবিলাক সংঘটিত হৈছে। গতিকে এই ইণ্ডিয়ান ৰেলৱেত ট্ৰেইন এক্সিডেণ্টটো নতুন নহয়, বহুত আগৰ পৰাই হৈ আহি আছে। হাজাৰ হাজাৰ ট্ৰেইন এক্সিডেণ্ট হৈছে।
প্ৰত্যেক বছৰে তেনেকৈ ট্ৰেইন এক্সিডেণ্ট হৈয়ে থাকে আৰু সেই ট্ৰেইন এক্সিডেণ্টৰ ফলত কিমান মানুহ মৃত্যুমুখত পৰিব লগা হয়, কিমানে আঘাতপ্ৰাপ্ত হৈছে। আৰু এই মে' মাহতে 18 মে' তাৰিখে বিহাৰৰ সাসাৰাম ৰেলৱে ষ্টেচনৰ পৰা পাটনালৈ যোৱা এখন পেছেঞ্জাৰ ট্ৰেইনত জুই লাগিল। তো 15 মে' তাৰিখে হায়দৰাবাদৰ নামপালি ৰেলৱে ষ্টেচনৰ ওচৰত হায়দৰাবাদৰ পৰা জয়পুৰলৈ যোৱা জয়পুৰ এক্সপ্ৰেছত সেই ট্ৰেইনখনৰ দুটা খালী কোচত B1 আৰু B2 জুই লাগিছিল। তাতো কোনো মানুহ নাছিল, খালী ডবা আছিল। এইবিলাক ঘটনাটো বাহিৰৰ। কেতিয়াবা আমাৰ অসমতে ট্ৰেইনখনৰ হঠাৎ ইঞ্জিন বন্ধ হৈ যায়, ইঞ্জিনৰ পৰা ধোঁৱা ওলায়। ট্ৰেইনখন মানে আৰম্ভণিত আমি চাইছিলোঁ ধোঁৱা ওলাইছিলে। অলপ আগত আহি পেলাই চালোঁ, এতিয়া বন্ধেই হৈ গ'ল। আৰম্ভণিতে ধোঁৱা ওলাইছিলে। আৰম্ভণিতে চালোঁ, ষ্টেচন ঠিক আছিলে, ধোঁৱা ওলাই আছিলে। কেতিয়াবা ট্ৰেইনখনে গৈ পেলাই হাতীৰ লগত খুন্দিয়ায়, কেতিয়াবা মহক খুন্দিয়ায়। কি ক'ম মানে, এইবিলাক চব মানে ৰেলৱেৰ মানে গাফিলতি মানে। গতিকে এই ইণ্ডিয়ান ৰেলৱেক যিমান গালি পাৰিলেও মানে ইহঁতৰ নেচ মানে চিধা নহয় মানে। প্ৰত্যেক বছৰত কিবা এটা নহয় কিবা এটা এক্সিডেণ্ট মানে কৰিবই মানে, হ'বই মানে। এই ট্ৰেইন এক্সিডেণ্টৰ ফলত লাষ্ট 10 বছৰত 2179টা 2179 তো 2179টা মানুহ এতিয়ালৈকে আঘাতপ্ৰাপ্ত হ'ল। বহুতৰতো এতিয়ালৈকে চাগে লিষ্টত নামেই নাই। তো তেনেকুৱা টোটেল ৰিপৰ্ট মতে, ৰেলৱেৰ ৰিপৰ্ট মতে 2179টা মানুহ আঘাতপ্ৰাপ্ত হৈছে, ইনজুৰ হৈছে। কাৰোবাৰ হাত ভাগিছে, কাৰোবাৰ ভৰি ভাগিছে আৰু 766 মানে 766টা মানুহ মৃত্যু হৈছে এই 10 বছৰত। তো ভাবি চাওক কিমান মানুহৰ আঘাতপ্ৰাপ্ত হৈছে, কিমান মানুহ মৃত্যুমুখত পৰিছে এই ট্ৰেইন এক্সিডেণ্টৰ ফলত লাষ্ট 10 বছৰত। গতিকে এই ক্ষেত্ৰত ৰেলৱে বিভাগে অলপমান গুৰুত্ব দিব লাগে। এই ৰেল বিভাগ কাৰ কাৰণে চলি আছে? জনসাধাৰণৰ কাৰণে চলি আছে। আপুনি বা মই ৰেলৱেত টিকেট কাটিছোঁ কাৰণে বা ৰেলৱেত জাৰ্ণি কৰিছোঁ কাৰণে ৰেলৱে বিভাগে দুপইচা এটা পাইছে বা তেওঁলোক চলি আছে। যদি আপুনি বা মই কাইলৈ ট্ৰেইনত টিকেট কটা বন্ধ কৰি দিওঁ বা ট্ৰেইনত যাত্ৰা কৰা বন্ধ কৰি দিওঁ, তেতিয়া ৰেলৱে ক'ৰ পৰা চলিব? গতিকে আমাৰ পৰাই পইচা লয় আৰু আমাকে অপব্যৱহাৰ কৰে এই ৰেলৱে বিভাগে। তো তেওঁলোকে পাহৰি যাব নালাগে যাতে জনতাৰ কাৰণেই তেওঁলোকৰ বিভাগটো চলি আছে বুলি। গতিকে এই ক্ষেত্ৰত তেওঁলোকে যাতে গুৰুত্ব দিয়ে, অনাগত দিনত যাতে এনেকুৱা ঘটনাবিলাক আৰু সংঘটিত নহয়, তো এনেকুৱা দুৰ্ঘটনাবিলাক আগতকৈ যাতে আৰু কম হয়, এই ক্ষেত্ৰত যাতে তেওঁলোকে গুৰুত্ব দিয়ে তাৰেই কামনা কৰিলোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আজি আপোনালোকক ট্ৰেইন এক্সিডেণ্টৰ বিষয়ে অলপমান ক'বলৈ চেষ্টা কৰিলোঁ। ট্ৰেইনবিলাকৰ দিনক দিনে এনেকুৱা এক্সিডেণ্টবিলাক বাঢ়ি গৈ আছে। গম পাইছে কিমানবিলাক ইনজিঅ'ৰ হৈছে, কিমানবিলাক মৰিছে। তাকে লৈ অলপমান ডিছকাছ কৰিলোঁ। যেনেকৈ ৰাজধানী এক্সপ্ৰেছ হওক, উজ্জৈন এক্সপ্ৰেছ হওক, আমাৰ অসমতো তেনেকুৱা বহুতকেইটা ঘটনা হৈ গ'ল। সিদিনা সেই হাতীক খুন্দিয়ালে, মহক খুন্দিয়ালে, ক'ৰবাত ইঞ্জিনেই বন্ধ হৈ যায়, কেতিয়াবা ইঞ্জিনৰ পৰা ধোঁৱা ওলাই যায়, যি টি মানে আৰু। সেইবাবে আপোনালোকে ট্ৰেইনত যাত্ৰা কৰিলে অলপমান সাৱধানে হ'ব, নিজে ছেফলি থাকিব চেষ্টা কৰিব। ৰেলৱেটো গম পাইছে আৰু তেওঁলোকে নিউজ এটা বনাই পেলাই প্ৰেছ মিট এখন দি দিব, এনেকুৱা কাৰণে হৈছিলে বুলি। আপোনাৰ জীৱনটোক লৈ তেওঁলোকৰ মানে কোনো দায়িত্ব নাই আৰু তেওঁলোকে হাতত লৈ পেলাই এনেকৈ হেতালি খেলি আছে মানে। তো তেনেকুৱা টাইপৰ হৈছে। গতিকে নিজেই ছেফ থাকিব। এই ভিডিঅ'টো মই এইটো কাৰণে বনালোঁ, যিহেতু মই ট্ৰেইন জাৰ্ণিবিলাক কৰি থাকোঁ, মোৰ ভিডিঅ'বিলাক মোৰ চেনেলত গৈ আপোনালোকে চালে গম পাব। তো সেইটো কাৰণে মই এটা এৱাৰনেছৰ কাৰণে এই ভিডিঅ'টো বনালোঁ, আপোনালোকেও গম পাওক। আজি অসমৰ বাহিৰত এনেকুৱা এটা ঘটনা হৈছে, কাইলৈ যে অসমত নহ'ব তেনেকুৱা মানে নাই। গতিকে যাত্ৰীসকল যাতে অলপমান সাৱধান হয়, সাৱধানে যাত্ৰা কৰে, সেই এৱাৰনেছৰ কাৰণে এই ভিডিঅ'টো বনালোঁ। গতিকে আজিলৈ ইমানেই। লগ পাম এটা মজা ধামাকা ট্ৰেইন জাৰ্ণি ভিডিঅ'। এইবিলাক কলকাতা ৱেষ্ট বেংগল নহয়, ৱেষ্ট বেংগলো পাৰ হৈ যাম, বিহাৰো পাৰ হৈ যাম। নেক্সট এটা একদম মজা ধামাকা ট্ৰেইন জাৰ্ণি আহি আছে। তো চেনেলটো যদি কোনোবা নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকৰ যদি এই এক্সিডেণ্টৰ বিষয়ে কিবা মতামত আছে কমেণ্ট বক্সত জনাব। যদি মই কিবা ভুলকৈ কৈছোঁ আঙুলিয়াই দিব। তো আজিলৈ বাই বাই, জয় অসম।